এটা এপিসোড লব বিচাৰিছিল এটা এপিসোড লম আমি মানে মই এনেকে থাকিব লাগিব নাই তো লাট ঘোষো কে মেশিন মে ডাল কৰ পিস পিস কৰ কে তেৰা কিমা বনা দেতা ইংলিছ বলতা আই এই লাভ ইউ গাইজ আই লাভ ইউ মিষ্টাৰ পলাস প্রিন্স প্রিন্স বুলি কৈ মোৰ বেছি ভাল লাগে তোমাৰ চেনেল আজি আমি আছোঁ এটা বেলেগ ব্যতিক্ৰম এটা মানে প্লেচত আহিছোঁ তো ইয়াৰ পৰা গোটেই গুৱাহাটীখন আমি দেখাই দিব পাৰোঁ সেইখন গুৱাহাটী দেখাই দিছোঁ আমি এটা এখন এইটো টেলিফিল্ম ক'ব লাগিব ন আমি এখন মানে টেলিফিল্মৰ শ্বুটিং কিবা এটা শ্বুটিঙত আহিছোঁ তো আমাৰ হিৰো আৰু হিৰো প্লাছ মানে এটা ডাইৰেক্টৰ বুলি ক'ব লাগিব আৰু মই সৰু সুৰাকৈ অকণমান চিনেমাটোগ্ৰাফি কৰিম আৰু এখেতৰ কেৰেক্টাৰ আছে মোৰ কেৰেক্টাৰ আছে বেলেগ নেদেখাব মোৰ মানে এইটো ভিডিঅ' নাপাব চাগে হয় এইটো ভিডিঅ' নাপাব এইটো মোৰ পিছত আহিব তো নেক্সট ভিডিঅ'ত নিশ্চয় আপোনালোকক দেখাব ট্ৰাই কৰিম শ্বুটিঙৰ মাজতে তো আজিও দেখাই আছোঁ স্ক্ৰিপ্ট চাই আছে আমাৰ চন্দ্ৰাদিত্যই ভালকৈ স্ক্ৰিপ্টটো চাই লোৱা শ্বট দিলোঁ আমি এতিয়া অলপ আগত এইটো শ্বট চাই আছে এতিয়া খুব ধুনীয়া লাগিছে আজি আজি আৰু ৱেডাৰটো খুব ভাল পলাছে খুব ধুনীয়া ফ্ৰেম বনাইছে আপোনালোকে এবাৰ চাই লওক বেক কেমেৰাৰ পৰা দেখাই ওকে মই দেখাই দিছোঁ বা সাংঘাটিক ফ্ৰেম বনাইছে পলাছ ভাল লাগিছে ক্লোজ লৈ লোৱা এয়া মহাপুৰুষৰ আমি ক্লোজ শ্বট ল'বলৈ গৈ আছোঁ হাই হেল্ল' ভাল কৰিছে এক্টিং ভাল কৰিছে খুব ভাল চাব আপোনালোকে ফোন জুইত পুৰিলেহে উজ্জ্বল হয় হীৰা মূল্য কাটিলেহে হীৰা মূল্য পতাৰ পিছতে পাতে ওপৰত এইসকলে শ্বট দিব এইটো এপিছড ল'ম আমি মই এনেকৈ থাকিব লাগিব মই এতিয়া জংঘাত টেবুলত উঠি আহিছোঁ ফালি দিছে তুমিও ফালি আছা শ্বটটো লৈ লওঁ এইটো কথা মই জানো অডি চডি অলপ লাগে হয়তো আমাৰ পুলিচে লাগি লাগি আছে কিন্তু ভৰি বিষাই গ'লগৈ এছ পিছত দিবৰ কাৰণে মানে একদম হাউলিবলগীয়া হৈ গৈছে সেইফালে কেমেৰা থ'ব জেগা নাই যিখিনি শ্বুটিং আছিলে অলৰেডি কৰি হৈ গৈছে আৰু খুব ধুনীয়া এক্টিং কৰিছে বন্ধু চন্দ্ৰাজিত্যে এক্টিং লগতে ডাইৰেকশ্যন কৰি আছে আমাৰ পলাছৰ খুব ভাল চিনেমাটোগ্ৰাফি কৰিছে থেংক ইউ কৰিছোঁ মই নাজানো বাৰু পলাছৰ যেতিয়া শ্বুটিং হ'ব তেতিয়া আৰু ব্লগ দেখা হ'ব বঢ়িয়া মানে আমাৰ শ্বুটিং আৰু হেৰি দেখা পালে ই এতিয়া মানে চিনেমাটোগ্ৰাফি হিচাপে আছে ইয়াত গতিকে লৈ পেলাই নেক্সট আমাৰ ব্লগ ব্লেক দেখা হ'ব গতিকে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আজি একদম পুৰা টাইমত আহি গৈছে শ্বুটিং বুলি ৰাতি নুখুলে বেছি হৈ গৈছে আজি বন্ধুৱে ৰাতি নোৱাই হোৱা এতিয়ালৈকে হোৱা নাই মানে মই কি জানা আজিকালি এটা বেয়া অভ্যাস হৈ গৈছে মানুহ ইউটিউব মানে আপুনি যদি চিনেমা বা কিবা এটা ভিডিঅ' চোৱা আৰম্ভ কৰে শেষ নকৰালৈকে আপোনাৰ মানে টোপনি নাহে কাৰণ ইমান এণ্টাৰটেইনাৰ ক্ৰিয়েটৰবিলাক আছে গতিকে মানুহে এৰিব কেনেকৈ পাৰি ভাল লাগিছে অলপ ডান্স এটা কৰোঁ ভাল লাগিছে ডান্স এটা তুমি বন গয়া মই তু বন গয়া বদল গয়ে হম বম চিকি বম বম বদল গয়ে হম বম চিকি বম বম আৰু এটা ডাইলগ এটা কৈ দিয়া অমিতাভ বচ্চনৰ যিহেতু বিগ ফেন হয় অমিতাভ বচ্চনৰ ডাইলগ এটা নুশুনিলে আমাৰ মানে কি ব্লগটো কিবা আনকমপ্লিট নিচিনা লাগিব অমিতাভ বচ্চনৰ এতিয়ালৈকে মই 50 ওপৰত চাইছোঁ যাওঁ পেলাই চাই লিখা চাই লিখা চাই লিখা
पहले उस आदमी का साइन लेकर आओ जिसने माँ को गाली देकर नौकरी निकाल दिया था। जाओ पहले उस आदमी का साइन लेकर आओ जिसने मेरे हाथ पर ये लिख दिया था। उसके बाद मेरे भाई तुम जिस कास्ट में कहोगे उसी कास्ट में साइन कर दूंगा। थैंक यू सो मच, लव यू गाइस, आई लव यू ऑल। मैं ना डायलॉग ने मौज मस्ती करता हूं, मैं करूं नहीं ठीक हुआ हां। पता नहीं पाकिस्तान के बादशाह जमीन में तेरे जैसा नाबाक कैसे पैदा हो गया। शिकार करके तू मेहमान है इसलिए बच गया, नहीं तो लात घोसों के मशीन में डालकर पीस पीस करके तेरा कीमा बना देता। चला जा मेरा हिंदुस्तान से, दफा हो। চৌহান পুরা নাম, বাপ কা নাম দীননাথ চৌহান, মা কা নাম সুহাসিনী চৌহান, গাঁও মানুয়া, উমর 36 সাল 9 মহিনে 8 দিন, অড়িয়ে 16 ঘন্টা চালু হয়ে ভাই। আজ শাম 6 বজে মত কে স্যার আপনা অ্যাপয়েন্টমেন্ট হ্যাঁ, ইংলিশ বলতে ভাই, এই লাভ ইউ গাইস, আই লাভ ইউ অল। আজকাল মানুষ ছোৱালী প্ৰেমত নপৰে, টিকটকৰ প্ৰেমত পৰে। মোৰ আছে টিকটক একাউণ্ট, আপোনালোকে ফ'ল' কৰিব, প্ৰিন্স পলাশ 88। বৰ্তমান আমি শ্বুটিঙৰ পৰা আহিলোঁ, এয়া ব্ৰজেন ছাৰৰ ঘৰত পালোহি আৰু খুব ধুনীয়াকৈ আমাৰ শ্বুটিং হৈ গ'ল। এতিয়া ছাৰে অলপ মানে আমাৰ প্ৰজেক্টটোৰ বিষয়ে অকণমান কৈ দিলে ভাল লাগিব। অঁ, আজি যি শ্বুটিং হৈছিলে মোৰ এই মোবাইল ষ্টৰিটো কৰিছোঁ আৰু ডিৰেকশ্যন মোৰেই, আৰু সেই ছবিখনৰ নাম হৈছে চিনেমা চিনেমা। অৱশ্যে চিনেমা চিনেমা দৰ্শকে কেতিয়া ক'ত দেখিবলৈ পাব আজি মই নকওঁ, আৰু এইটো মোৰ ঘৰৰ শ্বুটিং স্পটেই, ইয়াতো আমি শ্বুটিং কৰিম, আমি ছেটিং কৰি আছোঁ, আমি ছেটিংটো এতিয়া ৰেডি কৰি আছোঁ। আৰু চিনেমা চিনেমাত জড়িত হৈ আছে আমাৰ সুৰুজ এফালে আছে, পলাশটো আছেই, আকৌ মিষ্টাৰ ৰিয়েং আছে, আৰু মিষ্টাৰ চন্দ্ৰদিত্য আছে। চন্দ্ৰদিত্যৰ অভিনয় আপোনালোকে নিশ্চয় দেখিছে, সুৰুজেও খুব ধুনীয়া এক্টিং কৰিলে, সুৰুজে খুব সুন্দৰ অভিনয় কৰিছে, আৰু ইয়াত থকা প্ৰতিজনেই অভিনয় কৰিব অৱশ্যে অনাগত দিনত অভিনয় কৰিব। মিষ্টাৰ পলাশ প্ৰিন্স, প্ৰিন্স বুলি কৈ মোৰ বেছি ভাল লাগে, আমাৰ প্ৰিন্সেও এটা সুন্দৰ চৰিত্ৰত অভিনয় কৰিব, আৰু মোৰ বিশ্বাস ছবিখন অসমৰ ৰাইজে আগবাঢ়িব।